নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম ইতিমধ্যে প্ৰকাশ পাইছে ডি ডাব্লি এল পি ইউ পিৰ ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট যেতিয়া প্ৰকাশ পাইছে তাৰপিছত বহুতো প্ৰশ্ন আহি উঠিছে যে ফাইনেল মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব বা ফাইনেল মেৰিট লিষ্টত কাট অফ কিমান কমিব আৰু উইডেলসকলৰ কি হ'ব লগতে ছিটেড প্ৰাৰ্থীসকলৰ কি হ'ব প্ৰথমতে মই আপোনাক জনাই দিওঁ যিহেতু কিছুদিন আগতে শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছিল যে চিটেড প্ৰাৰ্থীসকলেও আবেদন কৰিব পাৰিব ছ' কোৱাৰ পিছত সকলো চিটেড প্ৰাৰ্থীসকলে আবেদন কৰিলে এতিয়া তেওঁলোকৰ নাম মেৰিট লিষ্টত আহিছে এতিয়া হাই ক'ৰ্ট বা ছুপ্ৰিম ক'ৰ্ট যিকোনো চলিলেও আপোনালোকে কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে যদিহে লেংগুৱেজ ওৱান লেংগুৱেজটোত কোনো ধৰণৰ সমস্যা নাই তেতিয়াহ'লে আপোনালোকে বিন্দাস ঠেকক আপোনাৰ নামটো ফাইনেল মেৰিট লিষ্টতো আহি যাব তাৰপিছত উইডেলসকলে কি কৰিব লাগিব যদি আপুনি অলৰেডি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে ডি ই অফিচ গৈছে তেতিয়াহ'লে আকৌ একো কৰিব নালাগে যদিহে যোৱা নাই তেতিয়াহ'লে দহ তাৰিখ আৰু এঘাৰ তাৰিখৰ ভিতৰত আপুনি ডি ই অফিচত ডকুমেণ্ট ভেৰিফেফিকেশ্যনৰ কাৰণে যাব লাগিব তাৰপিছত আহিছে ফাইনেল মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব ফাইনেল মেৰিট লিষ্ট যিহেতু মানে এপইণ্টমেণ্ট দিয়াৰ কথা আছিল এঘাৰ মে' কিন্তু এতিয়া পিছোৱালে গতিকে ফাইনেল মেৰিট লিষ্ট অহাত কিছু পলম হ'ব পাৰে লগতে কাট অফ কিমান কমিব এতিয়া যিহেতু মানে মই কৈছিলোঁ যে ফাৰ্ষ্টৰ পৰা ছেকেণ্ড আউটে মেক্সিমাম দুই পাৰ্চেণ্টলৈকে কমিব পাৰে সেইটো ইমানলৈকে কমিছে এতিয়া যিটো থাৰ্ড মেৰিট লিষ্টত আহিব ইয়াত যিটো কমাৰ চান্স বহুত কম আছে আপুনি ধৰি লওক মেক্সিমাম যদি কমে কিছুমান জিলাত সেইটো ওৱান পাৰ্চেণ্টলৈকে আপোনাৰ কমিব পাৰে এল পিৰ ক্ষেত্ৰত আৰু ইউ পিৰ ক্ষেত্ৰত আপোনাৰ ধৰক জিৰ' পইণ্ট ছেভেন বা জিৰ' পইণ্ট এইটলৈকে মেক্সিমাম যাব পাৰে তাৰ তলত মানে তাৰ ওপৰত নাযায় চ' ইমানলৈকে কমিব পাৰে গতিকে আজিৰ কাৰণে ইমানেই আছে ইয়াৰ উপৰিও যদি কিবা প্ৰশ্ন থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব পাৰিব ধন্যবাদ